Hello friends, Invest Now Assam YouTube channel আপোনালোকক স্বাগতম। Friends, আপোনালোকে যে দেখা পায় ধনী ব্যক্তিসকল তেওঁলোকে শেয়াৰ মাৰ্কেটত টকা ইনভেষ্ট কৰে। সেই কাৰণে তেওঁলোকৰ উপাৰ্জনৰ মেজৰ পৰ্চন এই শেয়াৰ মাৰ্কেটৰ পৰা আহে। শেয়াৰ মাৰ্কেট বহু ৰিস্কি হয় কেৱল সেই ব্যক্তিসকলৰ বাবে যোনে ইয়াত গেমলিং বা নিজৰ লাক ট্ৰাই কৰিবলৈ আহে। যদি আপুনি সঠিক শিক্ষাৰে চাই চিতি শেয়াৰ মাৰ্কেটত টকা ইনভেষ্ট কৰে তেনেহলে টকা উপাৰ্জন কৰি ধনী হ'বলৈ ইয়াতকৈ আৰু সহজ ৰাস্তা একোৱেই নাই। ফ্ৰেণ্ডছ, আমাৰতো সকলোৰে লগত পইচা থাকে, কিন্তু সেই পইচা থাকিও আমি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিবলৈ ভয় কৰোঁ। কাৰণ শ্বেয়াৰ মাৰ্কেট বুলিলে আমাৰ চিনাকি কাৰোবাৰ মুখত শুনা পোৱা যায় শ্বেয়াৰ মাৰ্কেট বহুত ৰিস্কি হয় আৰু আমি ৰিস্কতকৈ চিকিউৰ ছেভিং কৰি বেছি ভাল পাওঁ আৰু সেইবাবে আমি কেতিয়াও ধনী হ'ব নোৱাৰোঁ। আমাৰ মাজৰ কিছু লোকে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰে যদিও তেওঁলোকে সঠিকভাৱে নাজানে শ্বেয়াৰ মাৰ্কেটে কিদৰে কাম কৰে, শ্বেয়াৰ মাৰ্কেটত পইচা কেনেদৰে ইনভেষ্ট কৰিব লাগে, কেনেধৰণৰ ষ্টক কিনিলে আমি সঠিকভাৱে লাভৱান হ'ম আৰু কেনেকৈ আমি শ্বেয়াৰ মাৰ্কেটৰ পৰা ৰেগুলাৰ ইনকাম জেনেৰেট কৰি ফাইনেন্সিয়েল ফ্ৰীডম এচিভ কৰিব পাৰোঁ। আজিৰ এই ভিডিঅ'ত এই কথাখিনি খুব সহজভাৱে আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। ষ্টক চিলেক্টিং ৰুলছ, ইনভেষ্টিং, ট্ৰেডিং আৰু কেনেকৈ আপোনালোকে ৰিস্ক নাইকিয়া কৰিব পাৰে। যদি আপুনি শ্বেয়াৰ মাৰ্কেটত নতুন, শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে সূক্ষ্মভাৱে জানিব বিচাৰে তেনেহ'লে আজিৰ এই ভিডিঅ'টো শেষলৈকে চাওক আৰু মই গেৰাণ্টি দি ক'ব পাৰোঁ এই ভিডিঅ'টোৰ দ্বাৰা আপুনি উপকৃত হ'বই। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে জানিম ষ্টক মাৰ্কেট মানে কি আৰু ই কিদৰে কাম কৰে। ফ্ৰেণ্ডছ, আমি সকলোৱে জানো যিকোনো এটা বিজনেছ চলাবলৈ হ'লে পইচাৰ প্ৰয়োজন হয় আৰু এই পইচা পাবৰ বাবে যিকোনো এটা কোম্পানীয়ে বেংকৰ পৰা লোন লয়, নহ'লে কোনো ইনভেষ্টৰক নিজৰ বিজনেছৰ অংশীদাৰ বনাই তেওঁৰ পৰা পইচা লয়, নাইবা IPOৰ দ্বাৰা মাৰ্কেটত নিজৰ শ্বেয়াৰ বেচিব পাৰে। ইয়াৰ দ্বাৰা কোম্পানী ডেট ফ্ৰী হোৱাৰ লগতে কোম্পানীৰ ডিচিশ্যন মেকিং পাৱাৰ কোম্পানীৰ মালিকৰ লগতে থাকে। এই শ্বেয়াৰ বা ষ্টক ইউনিট হয় যি কোম্পানীৰ অ'নাৰশ্বিপক ৰিপ্ৰেজেণ্ট কৰে। যদি আপুনি শ্বেয়াৰ কিনে সেই শ্বেয়াৰৰ দ্বাৰা আপুনি সেই কোম্পানীৰ কিছু অংশ লাভ কৰে। আপুনি যিমানে শ্বেয়াৰ কিনিব সিমানেই আপুনি সেই কোম্পানীৰ অংশীদাৰ হ'ব। এই শ্বেয়াৰসমূহ বিক্ৰী কৰিবৰ বাবে কোম্পানীক এটা প্লেটফৰ্মৰ প্ৰয়োজন হয় যাক আমি কওঁ ষ্টক এক্সচেঞ্জ। এই ষ্টক এক্সচেঞ্জে আমাক এটা প্লেটফৰ্ম দিয়ে য'ত বায়াৰ এণ্ড চেলাৰে কোম্পানীৰ শ্বেয়াৰসমূহ কিনা বেচা কৰিব পাৰে। বৰ্তমান আমাৰ দেশত দুটা ষ্টক এক্সচেঞ্জ আছে। এটা হ'ল NSE নেশ্যনেল ষ্টক এক্সচেঞ্জ, আনটো হ'ল BSE বম্বে ষ্টক এক্সচেঞ্জ। যিকোনো এটা কোম্পানীৰ ডিমাণ্ড আৰু পপুলাৰিটি চাই নিৰ্ধাৰণ কৰা হয় সেই কোম্পানীৰ শ্বেয়াৰ মূল্য কিমান হ'ব লাগে। ফ্ৰেণ্ডছ, আমি এতিয়া জানো আহক চেনচেক্স আৰু নেফটিৰ বিষয়ে, যাৰ বিষয়ে আপোনালোকে নিউজত শুনা পায়ে থাকে। বেচিকেলি এয়া ইণ্ডিচেছ হয় যি নেকি গ্ৰুপ অফ টপ কোম্পানী নাইবা মাৰ্কেটৰ অভাৰঅল পাৰফৰ্মৰ বিষয়ে আমাক বুজায়। ইয়াৰ দ্বাৰা আমি আইডিয়া পাওঁ অভাৰঅল মাৰ্কেটে কেনেধৰণৰ পাৰফৰ্ম কৰিছে আৰু এয়াই হ'ল ষ্টক মাৰ্কেটৰ বেচিক আৰু ষ্টক মাৰ্কেটে কেনেদৰে কাম কৰে। এতিয়া আমি জানো আহক শ্বেয়াৰ মাৰ্কেটৰ পৰা কেনেদৰে টকা উপাৰ্জন কৰিব পাৰি, কেনেদৰে সৰহ টকা ঘৰলৈ আনিব পাৰি। ফ্ৰেণ্ডছ, শ্বেয়াৰ মাৰ্কেটৰ পৰা টকা উপাৰ্জন কৰিবৰ বাবে বহুকেইটা উপায় আছে। ইনভেষ্টিং, ট্ৰেডিং, মিউচুৱেল ফাণ্ড আৰু কমোডিটিজ। ট্ৰেডিং মানে হ'ল শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্ট য'ত নেকি হাই ৰিস্ক থাকে। ইনভেষ্টিং মানে হ'ল লং টাৰ্ম ইনভেষ্টমেণ্ট য'ত ল' ৰিস্ক আৰু হাই প্ৰফিট থাকে। মিউচুৱেল ফাণ্ড মানে হ'ল ষ্টক মাৰ্কেটত ইনডাইৰেক্টলি কৰা ইনভেষ্টমেণ্ট আৰু কমোডিটিজ মানে হ'ল গ'ল্ড, চিলভাৰ আদিত কৰা ইনভেষ্ট। এই গোটেইকেইটা ইনভেষ্টমেণ্টত মিল থকা কথাটোৱে হ'ল কম টকাত কিনি বেছি টকাত বিক্ৰী কৰা। এক্সাম্পলৰ বাবে ধৰা হওক আপুনি কোনো এটা কোম্পানীৰ শ্বেয়াৰ কিনিছিল 40 টকাত। অলপ দিন পিছত সেই শ্বেয়াৰৰ মূল্য যেতিয়া 60 টকা হয় আপুনি তেতিয়া শ্বেয়াৰটো বিক্ৰী কৰি দিয়ে। ফলত আপুনি পাৰ শ্বেয়াৰ 20 ৰুপিজকৈ লাভ পায়। যদি আপোনাৰ হাতত থাকে 1000 শ্বেয়াৰ তেনেহ'লে আপুনি প্ৰফিট পাব 20,000 টকা। যিকোনো এটা কোম্পানীৰ শ্বেয়াৰ প্ৰাইচ নিৰ্ভৰ কৰে কোম্পানীটোৰ পাৰফৰ্মেঞ্চ, ফাণ্ডামেণ্টেল আৰু সময়ৰ ওপৰত। যদি আপুনি কোনো এটা কোম্পানীত ফাণ্ডামেণ্টেল এনালাইজ কৰি ইনভেষ্টমেণ্ট কৰে তেনেহ'লে প্ৰফিট পোৱাৰ ক্ষেত্ৰত আপোনাৰ বহুত চান্স থাকে। তো ফ্ৰেণ্ডছ, আমি এতিয়া কথা পাতিম আপোনাৰ বিষয়ে। আপুনি কেনেকৈ ষ্টক মাৰ্কেটৰ পৰা পইচা উপাৰ্জন কৰিব পাৰিব। এজ এ বিগিনাৰ আপুনি টকা উপাৰ্জন কৰিবৰ বাবে ল' ৰিস্ক ইনভেষ্টমেণ্টটো চুজ কৰিব লাগিব। মনত ৰাখিব আপুনি প্ৰথমে ইনভেষ্টমেণ্টহে কৰিব লাগে, ট্ৰেডিং নহয়। ট্ৰেডিঙত
বহু হাই ৰিস্ক থাকে ট্ৰেডিং কৰিবৰ বাবে আমাৰ বহুত নলেজৰ প্ৰয়োজন হয় সেই নলেজ নাথাকিলে আপুনি টকা উপাৰ্জন কৰাতকৈ লোকচানতহে পঠাব সেইবাবে প্ৰথম অৱস্থাত আমি ইনভেষ্টমেণ্ট কৰিব লাগে আমি ইনভেষ্ট কৰিলে একেবাৰে কমকৈও 5 বছৰৰ বাবে ইনভেষ্ট কৰিব লাগে 5 বছৰত ভাল কোম্পানীয়ে আপোনাক ভাল ৰিটাৰ্ণ দিবই ফাণ্ডামেণ্টেল ষ্ট্ৰং কোম্পানীয়ে আপোনাক 200% লৈকে প্ৰফিট দিয়াৰ সম্ভাৱনা থাকে লগতে যদি সেই কোম্পানীয়ে ডিভিডেণ্ডটো দিয়ে তেনেহ'লে আপোনাৰ মান্থলি এটা ইনকামো হৈ থাকিব ফ্ৰেণ্ডছ আগন্তুক ভিডিঅ'ত আমি ইনভেষ্টমেণ্টৰ বিষয়ে আৰু ভালকৈ চৰ্চা কৰিম কম্পাউণ্ডিং আৰু SIP বিষয়ে খুব ধুনীয়াকৈ আপোনালোকক ভিডিঅ' বনাই দিম তেতিয়া আপোনালোকে বুজি পাব এই ষ্টক মাৰ্কেটৰ একচুৱেল পাৱাৰ এতিয়া আমি কথা পাতিম ষ্টক এনালাইচিছৰ বিষয়ে কেনেকৈ আমি এনালাইজ কৰিব পাৰিম এটা কোম্পানী সেই কোম্পানীটো ইনভেষ্টমেণ্টৰ বাবে সঠিক হয় নে নহয় যিকোনো এটা কোম্পানীক এনালাইজ কৰিবৰ বাবে দুটা প্ৰকাৰে কৰিব পৰা যায় টেকনিকেল এনালাইচিছ আৰু দ্বিতীয়টো ফাণ্ডামেণ্টেল এনালাইচিছ ট্ৰেডিঙৰ বাবে টেকনিকেল এনালাইচিছ কৰা হয় য'ত আমাৰ কেৱল কোম্পানীৰ শ্বেয়াৰ প্ৰাইজকহে গুৰুত্ব দিয়া যায় সেই কোম্পানীৰ গ্ৰাফ আৰু মাৰ্কেট নিউজৰ পৰা আমি এটা সিদ্ধান্ত ল'ব পাৰোঁ সেই কোম্পানীৰ শ্বেয়াৰ প্ৰাইচ বাঢ়িবনে কমিব ঠিক তেনেদৰে আমি ইনভেষ্টমেণ্টৰ বাবে ফাণ্ডামেণ্টেল এনালাইচিছক ব্যৱহাৰ কৰোঁ যাৰ দ্বাৰা আমি কোম্পানীৰ লগত জড়িত প্ৰতিটো বস্তু খুব ধুনীয়াকৈ পৰ্যবেক্ষণ কৰোঁ কোম্পানীয়ে কি বনায় প্ৰফিট কিমান পায় ROE কেছ ফ্ল' ৰেভিনিউ ইত্যাদি এই সকলোবোৰৰ বিষয়ে আমি আহিবলগীয়া ভিডিঅ'ত খুব সুন্দৰকৈ ডিছকাছ কৰিম ফাণ্ডামেণ্টেল এনালাইচিছ কৰাৰ ফলত আপুনি কোনো ডিচিশ্যন লোৱাৰ ক্ষেত্ৰত কনফিডেন্স হ'ব পাৰে যাৰ দ্বাৰা আপুনি মাৰ্কেটৰ উৰাবাতৰিক লৈ কোনো ভয় খোৱাৰ প্ৰয়োজন নাথাকে আপুনি যদি এই ফাণ্ডামেণ্টেল এনালাইচিছ কিদৰে কৰে এবাৰ ভালদৰে শিকি লয় তেনেহ'লে শ্বেয়াৰ মাৰ্কেটৰ পৰা টকা উপাৰ্জন কৰাত আপোনাক কোনেও বাধা দিব নোৱাৰে আশা কৰোঁ আজিৰ এই ভিডিঅ'ৰ পৰা আপুনি বহুখিনি নজনা কথা জানিব পাৰিলে আপুনি যদি শ্বেয়াৰ মাৰ্কেটত টকা ইনভেষ্ট কৰিম বুলি ভাবিছে তেনেহ'লে আপোনাৰ এটা ডিমেট একাউণ্টৰ প্ৰয়োজন হ'ব আৰু এই ডিমেট একাউণ্ট কি হয় তাৰ বিষয়ে এটা বিতংভাৱে ভিডিঅ' এই চেনেলত বনাই থোৱা আছে ভিডিঅ'টো চাবৰ বাবে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে নহ'লে চেনেলত গৈ আপোনালোকে চাব পাৰে লগতে ডেছক্ৰিপশ্যনত ফ্ৰী ডিমেট একাউণ্ট খুলিবলৈ লিংক দিয়া আছে আপোনালোকে তাত গৈ ফ্ৰী ডিমেট একাউণ্ট অ'পেন কৰিব পাৰে ভিডিঅ'টো ইমানখিনিলৈ চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ ভিডিঅ'টো লাইক কৰি কমেণ্ট কৰি জনাবচোন কেনে পাইছে আৰু লগতে যদি চেনেলটোত নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'বোৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰিব ধন্যবাদ জয় আই অসম